চতুর্িংশতি অবতার বর্ণন প্রথম কীর্তন ঘোষা অজয়হরি গোবিন্দ নারায়ণ রাম কীৰ্তনৰ ঘোষা কৰোঁতে দুবাৰ গাব লাগে, যিহেতু ঘোষা তাৰমানে ঘোষিব লাগে, সেয়েহে কীৰ্তনৰ ঘোষাবিলাক গাওঁতে সদায় ঘোষণি কৰিব লাগে। ঘোষণি মানে এবাৰ গাই পুনৰ আকৌ গাব লাগে, দুবাৰ গাব লাগে, সেইটোকে কয় ঘোষা। পদ প্ৰথমে পৰিস্তুতি
বৰ আপোনালোকলে আগবাইছো সেই কৰটো খুব বেছি কীটপান কৰিবলগীয়া হলে আগ ককাহতে অকমান খৰত গৰুত এটা আছে তাৰমানে 11 হাজাৰ 21 হাজাৰ যেতিয়া মানুহক পাছ কৰা হয় ৰাতিপান চানমত তেতিয়া এই খৰটো অকমান খৰ আছিল খৰটো এটা বা মডিছো অদিব্য জয় গবৰা হস রূপ ভইলা তুমি লীলায়ে দন্তর অগ্রে উদ্ধারিলা ভূমি তোমাক করিলে যুদ্ধ হিরণ্যাক্ষ বীরি অপ্রয়াসে দৈত্য কমা রীলা দান্তে সিরি এই সুরটোত আগতে ককাহঁতে অকমান খৰকৈ গায় আৰু এটি সুৰ আগবঢ়াইছো আপোনালোকে সুৰকেইটা ল'ব আদি দৈত্য হিরণ্যক ক্ষিপু বলিয়ার নরসিংহ রূপে হিয়া বিদারি যদি মোৰ এই কীৰ্তনৰ সুৰ ভাল লাগে আপোনালোকে মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ কৃষ্ণ